বিশ্বৰ বিভিন্ন ক্ষেত্ৰৰ লগতে মানৱ সমাজত খাদ্য আৰু আতিথ্য ব্যৱহাৰৰো যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে। কিন্তু খাদ্য আৰু আতিথ্য ব্যৱহাৰৰ ক্ষেত্ৰত উত্তৰাধিকাৰ হিচাপে প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি থিয় দি আছে এনে বহু প্ৰতিষ্ঠান আৰু ইয়াৰ ভিতৰতে সৰ্বোত্তম উদাহৰণ হ'ল হোটেল নিশিমা অনচেন কেয়ুকান। জাপানত অৱস্থিত এই কিংবদন্তী হোটেলখন মাউণ্ট ফুজিৰ ওচৰত অৱস্থিত, যি 705 খ্ৰীষ্টাব্দৰ পৰাই ইয়াত আছে। 52টা প্ৰজন্ম ধৰি চলি আহিছে ঐতিহাসিক এই হোটেলখন, যাক গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছে 2011 চনত বিশ্বৰ আটাইতকৈ পুৰণি হোটেল হিচাপে আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰিছে। অৱশ্যে সময়ৰ লগে লগে এই হোটেলখন আৰু ইয়াৰ কোঠাবোৰ আধুনিকীকৰণ কৰা হৈছে যদিও ইয়াৰ ঐতিহাসিক সৌন্দৰ্য আৰু পৰম্পৰা একেই আছে। মাউণ্টেইন কাইছেকি বিশেষ সংস্কৰণত কাইছেকি ৰিয়ৰি নামৰ পৰম্পৰাগত জাপানী খাদ্য পৰিৱেশনৰ বাবে বিশেষভাৱে পৰিচিত এই হোটেলখন, যি খাদ্যত স্থানীয় পাহাৰ আৰু নদীৰ পৰা অনা সতেজ সামগ্ৰীৰে খাদ্য প্ৰস্তুত কৰা হয়। খাদ্যৰ ভিতৰত কাইছেকি ডিনাৰ আৰু ব্ৰেকফাষ্ট উল্লেখনীয়। স্থানীয় সুস্বাদু খাদ্যৰ লগতে তেওঁলোকৰ মেনুৰ এবিধ জনপ্ৰিয় ব্যঞ্জন হ'ল গৰম লাভা শিলত গ্ৰিল কৰা A5 ৰেংকৰ কচু বিফ য়ুগান য়াকি। এই হোটেলখন প্ৰতিষ্ঠা কৰিছিল সম্ৰাট টেনজিৰ পুত্ৰ ফুজিৱাৰা মাহিতোৱে, যাক সেই সময়ত জাপানৰ আটাইতকৈ প্ৰভাৱশালী ব্যক্তি বুলি কোৱা হৈছিল। যেতিয়া সম্ৰাটে সেই ঠাইত ৰিয়াকান অৰ্থাৎ এটা গৰম পানীৰ উহ আৱিষ্কাৰ কৰিলে, তেতিয়াই হোটেলখন নিৰ্মাণ কৰাৰ কথা ভাবিলে তেওঁ। বিশ্বাস কৰা হয় যে এই ৰিয়াকানে প্ৰতিদিনে হাজাৰ হাজাৰ লিটাৰ গৰম পানী দিয়ে। এই হোটেলখনত মচিটানি নো ইউ নামৰ এক বিশেষ স্নানাগাৰ আছে, য'ত পানীখিনি পোনে পোনে এই গৰম পানীৰ উহটোৰ পৰা যোগান ধৰা হয়। এই হোটেলখনৰ বাবে ফুজিৱাৰা মহিতোৰ প্ৰজন্মই আজিলৈকে এই ঠাইখনত ব্যতিক্ৰমীভাৱে মূৰ দাঙি থিয় হৈ থকাৰ লগতে নিজৰ ঐতিহ্য আৰু পূৰ্বপুৰুষৰ উত্তৰাধিকাৰ সংৰক্ষণৰ দায়িত্বও পালন কৰি আহিছে। হোটেলখনত আছে 37টা কোঠা আৰু সকলোবোৰ পৰম্পৰাগত জাপানী শৈলীত সজাই তোলা হৈছে। সাধাৰণ পৰ্যটকৰ উপৰিও ইয়াৰ ঐতিহাসিক সংযোগ আৰু উন্নতমানৰ দৃশ্যৰ বাবে ই বহু চেলিব্ৰিটি আৰু ৰাজনীতিবিদৰ বাবেও আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ আহিছে। News Desk, Voice 24 into 7.